Shri Jugan Mohan, Minister Designate. Moi, Shao, Jugan Mohane, Puratara Usurot, Hopotkai Kaunze, Bidhidara Stapito, Barator, Hongiranor Proti, Moi Prokit Bissach, Arunogeto, Ukhon Korib, Moi Barator, Harbomotor, Hondotara Kakorib, Moi Home Rajores on Montri Surube, Bisostore, Arhutron Tokoronere, Mur Kotogo, সম্পাদন কৰিম আৰু মই ভয় বা পক্ষপাত অনুৰাগ বা বিদ্বেষ নোহোৱাকৈ সংবিধান আৰু বিধি অনুসাৰে সকলো প্ৰকাৰৰ লোকৰ প্ৰতি ন্যায় আচৰণ কৰিম মই চাওঁ যোগেন মোহনে খুৰাতাৰা নামত শপত খাই কওঁ যে অসম ৰাইজৰ মন্ত্ৰীস্বৰূপে মোৰ কৰ্তব্যৰ যথাযথ সম্পাদনত আৱশ্যক হোৱাৰ বাহিৰে মই এনে বিষয় যি মোৰ বিষয় বিবেচনাৰ কাৰণে অনা হ'ব বা অসম ৰাজ্যৰ এজন মন্ত্ৰীস্বৰূপে মোৰ জ্ঞাত হ'ব কোন ব্যক্তি বা ব্যক্তিসমূহৰ ওচৰত প্ৰত্যক্ষ বা পৰোক্ষভাৱে জ্ঞাপন বা প্ৰকাশ নকৰিম আৰু যোগেন মোহনে ইতিমধ্যে শপত গ্ৰহণ কৰিছে।